এটা তোমালোকে ফার্স্ট কথা বুঝা যদি বুঝি নাপাল আকৌ আমাক সোধা কারণ সদায় বিশ্বৰ পৰা যাবা মানে সদায় তলৰ যাবা ঘৰটো যদি তলৰ স্ট্রং হয় তেতিয়াহে ওপৰ বিল্ডিং কেইটা স্ট্রং হব গতিকে যদি মুখস্থ মাটি পৰিছ তেতিয়া মানে একো নহবগে সদায় ঘৰখনৰ তলৰ স্ট্রং হব মানে বেছটো মানে একদম ডেপটো পৰিব মানে কি হয় কি হয় এনেকুৱা কৈছে এটা মই কোনো ডেটা খুলি কিয় কয় কিয় কয় মানে সেইটো প্ৰশ্ন সুধিব লাগিব পঢ়িবা পঢ়ি থাকোঁতে যেতিয়া সেইটো প্ৰশ্ন সুধিব লাগিব তেতিয়াহে সেইটো মানে আগলৈকে উন্নতি হ'ব মানে সদায় বেছটো যদি মুখ মানে পঢ়িব পাৰা ন তেতিয়া তুমি কিতাপ নাচালেও মানে ধুনীয়াচে প্ৰকাশ গুচি যাব লাগিব বুজি পালা সদায় মানে বেছটো পঢ়িব চাবা বেছ এতিয়া বোলে তোমালোকে চায়েন্স পঢ়িবলৈ গৈছা নেক্সট বাৰ যেতিয়া ক্লাছত চায়েন্স পঢ়িবা চায়েন্স পঢ়োতে ক'বা যে চায়েন্সটো কি হয় চায়েন্সত কেইটা ভাগ আছে কোনে আৱিষ্কাৰ কৰিলে চব পঢ়িবা তেনেকৈ তাৰপিছতহে চেপ্টাৰলৈ যাবা বুজিলা ঠিক আছে ভূগোলটো কথা ক'লো ক'লো গম পালা ন তুমি কোনটো ভূগোলটো কি নিজৰ নিজে যি বুজিলা তাকে কোৱা একো মানে বগ বগ লগালে চব তোমাৰ লগৰে হয় মইও একো টিচাৰ নহয় মই তোমাৰ নিচিনা কোৱা ভূগোল এনেকুৱা এটা বস্তু যিটো পৃথিৱীখন অধ্যয়ন কৰা অধ্যয়ন কৰাকে ভূগোল অধ্যয়ন কৰাকে পাৰি তাকে আৰু ভূগোল বুলি কোৱা উদাহৰণস্বৰূপে সেইখিনিও তোমালোকে ভালকৈ যদি এক্সামত লিখিবা তাতো তোমালোকে দুই তিনি মাৰ্কছ পাবা ভূগোলৰ কথা যদি সোধে আগলৈ গৈও যদি তোমালোকে এনেকৈ লিখা ঠিক আছে তাৰপৰা ছেকেণ্ড টপিক কি কৈছিলোঁ কোনে ক'ব লাগিব তুমি নালাগে কোনে বাকী কোনে ক'ব তুমি কওক বেলেগ কোনে ক'ব লিখা নে মই
তোমার কথা যদি কিতাবতে বলো পোহা কিতাবতে বলো পহিলা লাইটো জ্বলাই যায় আধা সাত আধা আধা সাত পোহৰ টেঙা কৰি যায় তাহলে কি হলো এনেকুৱা হ'ব লাগিব এনেকুৱা কৰিব তাতে আধা সাত যদি পোহৰটো পৰে আধা সাত নপৰে হয় না হয় না সেইটো কাৰণে কি কৰিলে তেওঁ মানে সূৰ্য যিটো ৰশ্মি আহে সেই ৰশ্মিটোৰ পৰা মানে ৰেজ বুলি কয় যে মানে বোলে এটা এটা ৰশ্মি আহে যে সেই ৰশ্মিখিনি অধ্যয়ন কৰিলে অধ্যয়ন কৰি মেলি কিছুমান মানে তোমাৰ যন্ত্ৰ সেইখিনি ব্যৱহাৰ কৰিলে ব্যৱহাৰ কৰি মেলি তেওঁ এইটো উলিয়ালে যে পৃথিৱীখন চেপেটা বা পৃথিৱীখন গোল কাৰণ এটা চাইডত কৈছে ৰশ্মি এটা চাইডত নাই কৰা বুজিলা না কথাটো বুজিলা নে বুজি নাই কোৱা বুজি নাই কথা কোৱা কোৱা পালা নে ফুৰিলে ক'ব লাগিব কিন্তু পালা অঁ মানে কি হ'ল তেওঁ পৃথিৱীখন গোল বুলি সকলো লগতে মানে জনাই দিব তেওঁৰ আগলৈকে সকলোৱে কি কৈছে পৃথিৱীখন চেপেটা তেওঁহে মানে প্ৰথম ব্যক্তি আগতো মানে তোমাৰ ধৰি লোৱা বেলেগ যুগত হৈছে কিন্তু সেইটো যুগত সেইটো যুগত মানে তেওঁৰ যিটো মানে মানুহক ক'লে যে পৃথিৱীখন চেপেটা নহয় পৃথিৱীখন কি হয় গোল সেইকাৰণে তেওঁক কি বুলি কোৱা হয় জিঅ'গ্ৰাফীৰ ফাদাৰ তুমি কোৱা কোৱা কেলৈ মানে জিঅ'গ্ৰাফীৰ হেৰি বুলি কোৱা দেউতা বুলি কোৱা তেওঁ কি আৱিষ্কাৰ কৰিলে তেওঁ প্ৰথমতে মানুহে এনেকৈ চেপেটা আছিলে বুলি কৈছিলে তাৰপৰা তেওঁ কিয় মানে এনেকুৱা তোমাৰ গোল বুলি কৈছিলে ফাৰ্ষ্টতে তেওঁ সূৰ্য ৰশ্মি অধ্যয়ন কৰিলে যন্ত্ৰ ল'লে বহুত বছৰ তেওঁ নিজেও পঢ়িলে কিতাপখন আকৌ এইবোৰ চালে যে চেপেটা যদি চাৰ্ফেচটো হয় তাত কিয় মানে গোটেই ৰশ্মিটো নপৰে গোটেইবোৰ মানে এটা বনাই মেলি নিজে লিখি দিবা কথাটো বুজিলা ন তাৰপৰা আৰু 3 নম্বৰ টপিক কি কৈছিলো নাম নাম মানে এইকেইটা কৈছিলো এইকেইটা কৈছিলো ঠিক আছে এইরকমলৈকে সব বুজিলা ন তুমি কোৱা যিকোনো এটা যি এটা তিনিটা টপিক পঢ়ালো হয় নাই তিনিটা টপিক পঢ়ালো এতিয়ালৈকে তুমি তিনিটা টপিকৰ পৰা যিকোনো এটা পঢ়া চাই নহয় নিজে কোৱা নিজে চুজ কৰিলা এটা তিনিটা টপিক কৈছো না এই তিনিটা টপিকৰ যিকোনো এটা চুজ কৰা নিজে কোৱা যদি নোৱাৰা টেনিছ হয় টেনিছ টি টি হ'ব চবেই পাৰিব নেকি সুধিলা কোনোবা নোৱাৰা আছে নেকি সাতটা নহয় গোটেইখিনিক এটা লাগে বুলি কওঁ কোনোবা নোৱাৰা আছে যদি সোধা সাতটা গোটেইখিনিক এটা এটা সুধিলে আমাক কিন্তু প্ৰব্লেম হৈ যাব পাৰিব না চবেই পাৰিব কোৱা কোনটো নাই হৈছে কোৱা মানে স্পেলটো মই কোৱা নাই নেকি ক'ব পৰা প্ৰথমতে কি কবা ইৰা এনেকে লাইন লাগি দিয়া এডোখৰ ইৰালৈকে দিয়া ইৰা ই বা এলৈকে দিয়া বুজিলা ন ইৰা এটা নতবা লিখা অকল ই আৰ বুলি লিখা তলত লিখা ই আৰ ইৰা লিখিলা তাৰপৰা তাত তলত লিখা টছ টি অ' এছ টছ তলত লিখা ভাগ ভাগ কৰি টছ লিখিলা তাৰ তলত লিখা টেনিছ টি এইচ ই এন আই ই এছ টেনিছ ইৰা মোৰ মনে চোৱা ইৰা টছ টেনিছ চাৰি নম্বৰ যদি কোনোবা ক'ব পাৰো কিবা এটা দিম সঁচাকে কিবা এটা দিম কোনোবা যদি চাৰি নম্বৰ কি পঢ়াইছিলো যদি কৈ দিয়া মই কিবা এটা দিম চাই নহয় চাই নহয় কি পঢ়া অঁ নালিকা কোৱা তুমি পঢ়া চাৰি নম্বৰ যদি যোনে পাব মই তাক কিবা দিম
Wah, saya nomor kiri bos. Saya mau menurut saya mau saya dapat bos. Mau tanya bos itu betul cinta apa dengan saya bos. Saya nomor mau punya semua bos. Teman kita dari kemarin kau berapa? Mau kemana deh? Wah. Ini dia pulsa yang seperti mau. Wah. Tiga pas soalnya ini kan dia zona kau berapa? Bapak. Wah. Karena anak di mana tuh? Aduh, di bawah mulu dulu. Thai, kayaknya balik-balik, Pak. Nah, topik itu kia sih. Padahal bilang mau dia bilang kita mau disuruh. Ada topik itu kia sih, topik itu, Pak. Sama? Udah, Pak. Berarti. Maaf, Pak, bisa, Pak. Terima kasih. Langsung masuk, terima kasih. Mau ngomong sih, Pak. Nah, Pak. Kok mana, Pak? Pasal lagi ini berapa deh? Ek, dua, ini, sari, lapan berapa ni? Pas, mana nak? Google bija mana? Google, itu subjek tu saja ni. Ojol bulu, ojol bila amar agot kiri kama ni. Bagi tu amar zaman amar kiri kama ni. Khusus ni. Tuh apa berita ni? Bohi suke ni. Kiri hot kama ni bagi tu amar. Agot ni. Jadi orang teacher saya tapi kuno mana tuan tuan tadi kagum mana kuat, jadi orang hotel mana mohon kuat. Pertama orang budi kan, jadi orang sahaja power level sih. Ini sahaja sahaja kita, geografi kita, jadi tu mana tu budi bapa budi kuda. Kuda ni, jadi kita kuda ni. Hah? Amat sahaja kapal bos tu. Pertama dia sahaja kapal bos tu kira mana poli dekau. Pertama orang teacher sokong mana budi bapa poli dek tu kira. Sudilah, politik kira pertama ni apa urusan? Kira apa bosku tu mana? Jika orang pertama pun bilang bosu, itu boy kira bosku tu. Itu apa bosku ni? Pihak bosku ni kira apa ni? Mungkin apa? Jadi bosku tu kira. Jadi bosku tu kata gom kaya gula. Jadi pun dah abis kerja sila ni ni siapa? Ia tu pernah mondar. Ia topik kita ni kira. Pertama ni jika ni ada kami kira apa? Kira apa? Sasek tu apa? Bikhoy. Pertama ni kira apa? Bikhoy tu dia ni orang pergi ke mana? Pertama kali aku ambil itu kio kio bos tu mana kio, eh itu pun dikira kio. Pertama tu kio bikhoy mana? Pertama point tu dikira kio, bikhoy tu itu agaknya sani boleh kau deh. Itu mana nasional ke mana kuno agaknya bayi mana? Pasti kompar pasti bikhoy tu kio. Siapa mana? Pertama mana itu kudi bah? Icha sokce itu kio, aku ni cakap itu pahamun beres kudi bah. Jauh lu kemarin pahamun ni siapa isi? Ino pahamun kemarin. Sekarang pertama mana kudi bah? Bikhoy tu kio. Efas ini bikin orang kumpai guna. Tapi kalau kita awak pun sari punya sistem apa sih? Ini mana kira ni begitu. Mana design ni sih? Nampak kumpai mana itu jenis geografi tu. Kalau yang mana jenis abiskar punya, jadi kalau kumpai abiskar punya ni design apa? Jadi apa? Kalau ni apa? Tapi itu sendiri kami kau, amar zaman kini mana upokan apa? Kalau ni apa? Mana yang bos tu lupa sih? Jadi faham faham ke teman ke kumpai lupa? Yang bos tu lupa sih? Jadi faham ke teman ke kumpai lupa? Tapi sebenarnya teman ke ada bikin kopi boleh. Kau mana? नहीं नहीं होना ये तो सुनी तुम्हारे ऐसा मज़े लगा खुश हो जैसे क्या सुनी एबार तुम्हें तुम्हारे का पिक्चर दिस हुआ सब आगोर मार्क्स हुआ ये बार मार्क्स सब आगोर पाहुई नज़र कितना पिक्चर पाहुई नज़र जैसे क्या सुनी पोहा कितना पिक्चर पाहुई नज़र सुनी बिखरू की हो कंपार्टमेंट किधर पोहिसो कंपार्टमेंट kita mana aku ini sarap baru ada bukan lagi awe, toh mana tak, toh mana tak. Kita mohon kita itu nize, mana mana thagi, nize punya sendiri apa. Betul tak? Ini kita apa? Kita mohon lagi apa? Pertama mana jodoh ni, bukti ni jualan sendu. Kita dulu pertama ni dia agak pertama kita pulu. Kita apa tu? Punya apa istilah punya? Kita pulih balai. Pulih balai mana? Kita pulih balai kita semua pulih balai, nak aku apa? Palan apa pulih? Kekini apa? Kekini jodoh ni tu mana kita pukah? Nasanya sama dengan orang kita, mana kodi bah? Atau tu malu kau jadi mana kita mana banyak kitab sejarah kau tu semua kalau kau mana jual beli kau boleh sama. Kita mana kita mana bikin jadi macam tu berapa? Macam tu berapa? Mana mana biasa kau berapa? Tapi soalnya agak kena sama. Bukan pasal. Nanti kalau pernah pernah lepas tu kita orang kata kita mau tak? Atau kan belu, mana mau pura kau mana bisi lagi mana pura bisi kau mana? Mau pura kau mana? Kita mau tak kan tu agak kuilah. Mutakan tu saja, kalau boleh semua lah. Tawar tu mungkin zaman beli ni pun aku bawa. Tawar tu mungkin, kami bising ada lagi. Kalau tawar tu belum tuh kibul, tuh kibul juga. Tuh orang tu gonggong kiri. Tahu tak? Ini sebenarnya posisi kami tu kira mutak.
যে মঠা কামটো তোমালোকে যদি স্কিপ কৰি দিয়া স্কিপ কৰিলে তোমালোকৰ তেতিয়া মানে সেই বেছটো বুজি নাপাবা ঠিক আছে তেতিয়া মই তোমাক বেছি সময় নলওঁ ইয়াতে মই সামৰণি মাৰিছোঁ আশা কৰোঁ যে যিখিনি মই ক'লোঁ সেইখিনি তোমালোকে বুজি পালা আৰু যদি কিবা বুজি নাপালা সোধা তেনে মই ইয়াতে সামৰণি মাৰোঁ আৰু তুমি তুমি দেখা উঠিছিল তুমি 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 কোৱা নামটো তুমি প্ৰেক্টিছ কৰি দিবা আজি ঘৰতে লিখিবা নম্বৰটো দিবা যদি সঁচাকে মানে ইচ্ছা আছে লিখিবা সঁচাকে যদি ভূগোল বিজ্ঞানৰ মানে বিভাগটোৰ ওপৰত যদি আৰু অকণ অধ্যয়ন কৰিব মন আছে পঢ়িবাগে আজি ভূগোলৰ ওপৰত আৰু মই আপুনি তিনিটা চাব চাৰিটা চাবজেক্ট মানে পাঁচটা পইণ্টে ক'লোঁ তেওঁলোকে আৰু অকণমান যদি জানিব বিচাৰা আৰু অলপ জানিব ঠিক আছে মই ইয়াতে সময় গৈছোঁ এতিয়া বাইদেউ আহিব